এই মুহূৰ্তত এক গুৰুত্বপূৰ্ণ বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই পল দাস। যোৰহাটত চাৰিজনকৈ ঠিকাদাৰক ভাল কাম কৰাৰ স্বীকৃতিস্বৰূপে অসম চৰকাৰৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই বঁটা প্ৰদান কৰি উৎসাহিত কৰে। চাওক আমাৰ এই প্ৰতিবেদনটি। যোৰহাটত চাৰিজনকৈ ঠিকাদাৰক ভাল কাম কৰাৰ স্বীকৃতিস্বৰূপে অসম চৰকাৰৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই বঁটা প্ৰদান কৰি উৎসাহিত কৰে। উল্লেখযোগ্য যে সাধাৰণতে ঠিকাদাৰসকলক বদনামহে কৰা শুনা যায়, কিন্তু সকলো যে একে নহয় তাৰ প্ৰমাণ দিলে অসম চৰকাৰে। অসম চৰকাৰৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ চাৰিজনকৈ ঠিকাদাৰক তেওঁলোকৰ ভাল কাম কৰাৰ বাবে যোৰহাটত অসম চৰকাৰৰ জনস্বাস্থ্য আৰু কাৰিকৰী বিভাগৰ মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই বঁটা প্ৰদান কৰি উৎসাহিত কৰে। একেদিনাই মন্ত্ৰীগৰাকীয়ে বহুকেইটা আঁচনি পৰিদৰ্শন কৰি যোৰহাট জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যালয়ত এটা ভিডিঅ' কনফাৰেন্স হল আৰু ঠিকাদাৰ সন্থাৰ কাৰ্যালয়টো উদ্বোধন কৰে। বহুকেইটা স্কীম মই চালোঁ, কেইবাটাও স্কীমৰ যি যোৱাকালি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ভাৰ্চুৱেলি ইনগ্ৰেশ্যন কৰিছিল, সেইখিনি চাই খুব আনন্দ অনুভৱ কৰিছোঁ যে খুব সুন্দৰভাৱে, খুব নিয়াৰিকৈ, খুব দেখনীয়াৰকৈ তেওঁলোকে গোটেইখিনি বস্তু ঠিক কৰিছে। আৰু এটা নতুন স্কীমৰ শিলান্যাসো কৰিলোঁ, তাৰ লগে লগে আমি কাৰ্যালয়ত এটা কনফাৰেন্স হল আৰু ভিডিঅ' কনফাৰেন্সিং ৰুম এটা আমি ইয়াত আৰম্ভণি কৰিলোঁ। তাৰ লগে লগে ঠিকাদাৰ সন্থাৰ কাৰ্যালয় আৰু ঠিকাদাৰসকলক লগো পালোঁ। মই এটা খুব সুন্দৰ পৰিৱেশ ইয়াত দেখিবলৈ পাইছোঁ। আমাৰ ইঞ্জিনিয়াৰ, ঠিকাদাৰ, ইয়াত জড়িত লোকসকল, জলমিত্ৰৰ পৰা ইউজাৰ্ছ কমিটি সকলোৱে লগ হৈ যোৱাকালি আমাৰ সন্মিলন হৈছিলে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে, তাৰ লগে লগে সকলোৰে এটা সমন্বয়ৰ মাজেৰে খুব সুন্দৰভাৱে কাম চলি আছে। মই সকলোকে এটাই আগ্ৰহ কৰিছোঁ যে সেই একেধৰণে কামৰ গতিটো বঢ়াই লৈ যাওক আৰু কাম যোনে ভাল কৰিব তেওঁ নেক্সট কাম পাব, যোনে ভালকৈ কাম কৰিব তেওঁ কামৰ কাৰণে চিন্তা কৰিব নালাগে, কাম পাই থাকিব। আৰু আমাৰ যিটো লক্ষ্য যে 2024ৰ ভিতৰত আমি 100% শেষ কৰিব লাগে, সেই লক্ষ্যৰে কাম কৰিছিল। ইয়াত যিটো টাউনৰ প্ৰজেক্ট, সেইটো টাউনৰ প্ৰজেক্টটো এটা বেলেগ স্কীমত, এইটো জল জীৱনৰ নহয়, এইটো আগৰ NNP প্ৰজেক্ট আছিলে। আজি আমি সম্পূৰ্ণ ৰিভিউ লৈছোঁ, তাত আমি কিছুমান নিৰ্দেশনা দিছোঁ, মই ভাবোঁ যে সেইটো এটা ষ্ট্ৰীম লাইনিং হৈ যাব। উৎসাহ পাইছে আৰু এনেকৈ হ'লেতো আমি ধৰি লওক ভৱিষ্যতে কাম কৰিবৰ কাৰণে আৰু আগবাঢ়ি যাবৰ কাৰণে আমাৰ মনত এটা জোৰ পাম। কিন্তু কথা হ'ল কি যে আমাৰ ঠিকাদাৰ বুলিলে চবে ভাবে যে আমি 2 নম্বৰী কাম কৰোঁ, কিন্তু আচলতে সেইটো নহয়। চবে নাভাবে, নহয় আমি যেতিয়া এখন গাঁৱত বা ক'ৰবাত যেতিয়া কাম এটা কৰিবলৈ সোমাই যাওঁ, সোমাই যাওঁতে আমি এছৰ পৰা মাটি খান্দিলেও মানে ভাবে কি যে সিহঁতি কিবা এটা ইয়াৰ পৰা লুটি লৈ গুচি যাব, কিন্তু সেইটো নহয়। আচলতে কথাটো কি যে আমি মানে কামটোৰ ভিতৰত যেতিয়া সোমাই যাওঁ, তেতিয়া কামটো কৰাৰ পিছত আমাৰ তাৰ সেইখিনি চাব লাগে। মই গ্লোবেল পাৱাৰ এণ্ড ইঞ্জিনিয়াৰ্ছৰ প্ৰক্ৰিয়া আৰু আমি আজি এইটো বহুত ডাঙৰ বুষ্ট পাইছোঁ। গোটেই সকলে কণ্ট্ৰেক্টৰকেইটাৰ কাৰণেও ভাল কি চবেই ভাল কাম কৰিলে, আমি এটা গভৰ্ণমেণ্টৰ ফালে আৰু আমাৰ PHE অফিচাৰ চবৰ ফালে পৰা আমি এটা ভাল মানে এৱাৰ্ড পাইছোঁ কি আমি বেষ্ট কাম কৰিছোঁ বা ভাল কাম কৰিছোঁ, কোৱালিটি কাম কৰিছোঁ আৰু চবৰ চবেই কণ্ট্ৰেক্টৰ কাৰণেও এইটো ভাল। লাষ্ট আপুনি কোনটো কোনটো ইয়াত বা কোনটো স্কীমত কাম কৰিছে? আমি PHE ইয়াত আমাৰ 7টা স্কীম আছিলে, তাৰ ভিতৰত আমি 6টা স্কীম কমপ্লিট হেণ্ড অভাৰ কৰিছোঁ। সেইমতে আমি 4টা বেষ্ট কণ্ট্ৰেক্টৰ এৱাৰ্ড বেলেগ বেলেগ কণ্ট্ৰেক্টৰকেইটা পাইছে। আমি আজি অতিকৈ সুখী আৰু অতি গৌৰৱ অনুভৱ কৰিছোঁ। আমাৰ শ্ৰদ্ধাৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ ছাৰ ভাস্কৰ জ্যোতি শৰ্মাদেৱৰ নেতৃত্বত আজি আমি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঠিকাদাৰ সন্থাৰ এটাৰ কাৰ্যালয় আমি ইয়াত স্থায়ী কাৰ্যালয় পাইছোঁ আৰু অতিকৈ সুখী। আমাৰ এই কাৰ্যালয়টো আজি আমাৰ বিভাগীয় মন্ত্ৰী মহোদয়ে উদ্ঘাটন কৰিছে, আমি ইয়াৰ পৰা অসম চৰকাৰলৈও ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই চেগতে আমি আপোনালোকক এটি অনুৰোধ জনাওঁ যে আমাৰ এই ঠিকাদাৰসকলৰ এটা সদনাম কোনোদিনেই নাহে, সদায় স্থানীয় জেগাত এটা বদনামেই থাকে, কিন্তু আজি অসম চৰকাৰে আমাৰ 4জন ঠিকাদাৰক এই যোৰহাটতেই প্ৰথমবাৰ এটা এৱাৰ্ড দিয়াৰ কথা ঘোষণা কৰি আজি সেই এৱাৰ্ডসমূহ দিছে। গতিকেলৈ আমি এই ক্ষেত্ৰত আমি যিটো ঠিকাদাৰৰ দুনাম আছে, এই মই ভাবিছোঁ আজিৰ পৰা এটা নতুন দিগন্তৰ সূচনা হওক, সকলো ঠিকাদাৰে এনেকৈ আগলৈ কাম কৰি আগবাঢ়ি আহক আৰু আপোনালোকৰ থ্ৰুৱেদি আমি সমূহ অসমবাসী তথা জনগণলৈ অনুৰোধ জনাইছোঁ যাতে ঠিকাদাৰক কোনোদিন বেয়া দৃষ্টিত নলওক, তেওঁলোকক সহযোগিতা কৰক,
আৰু পাবলিকে যেতিয়া আমাক সহযোগিতা কৰিব আমি যে কোনো এটা কাম কৰি যাবলৈ সুবিধা পাম। ধন্যবাদ। শ্রীমন্ত মাধব বৰুৱাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও।